হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু আৱাৰ চেনেল। চ' আজি আমি আপোনালোকে হোৱাটছএপ, ফেচবুকত পাই কিছুমান পাজল কেনেকৈ ছল্ভ কৰিব লাগে সেইটো শিকাবলৈ গৈ আছোঁ। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ফ্ৰেণ্ডছ, এইটো আমি যদি আমি এইটো চাৰি বুলি ধৰি লওঁ, কয় গ'ল এইটো যদি আমি চাৰি বুলি ধৰি লওঁ আৰু এইটো আমি চাৰি বুলি ধৰি লওঁ, তাৰপিছত এইটো ওৱান, ফ'ৰ ইনটু ফ'ৰ ইনটু ওৱান ইকুৱেল 16 পাওঁ আমি। আৰু এতিয়া এইটো যদি আমি তিনি বুলি ধৰি লওঁ আৰু এইটো তিনি বুলি ধৰি লওঁ, এইটো তিনি বুলি ধৰি লওঁ, তেতিয়াহ'লে আমি 27 পাওঁ। এণ্ড নাও এতিয়া আমি এইটো যদি তিনি ধৰি লওঁ, মানে এইটো তিনি ধৰিছোঁৱে আমি, তিনি তিনি ছয় ইনটু এইটো যেতিয়া আমি ওৱান ধৰিছোঁ, আপোনালোকে ইয়াত দেখিছে এতিয়া ওৱান প্লাছ ওৱান টু তিন ছয়, ছয় দুগুণ বাৰ, এইটো মিলি গ'ল। এইটো আমি ওৱান ধৰিছিলোঁ, এইটো আমি ওৱান ধৰিছিলোঁ আৰু এইটো আমি চাৰি ধৰিছিলোঁ আৰু এইটো তিনি ধৰিছিলোঁ। চ' একে ওৱান প্লাছ ফ'ৰ ইকুৱেল ফাইভ, পাঁচ তিনি গুণ পোন্ধৰ, চ' এনচাৰটো পোন্ধৰ হ'ব। চ' এইটোত আমি এইটোত আমি যদি ওৱান ওৱান ওৱানৰ যদি আমি কিউব কৰি দিওঁ, তাৰপিছত আৰু ওৱান যোগ কৰি দিওঁ ইকুৱেল আমি টু পাওঁ। তাৰপিছত এইটোৰ আমি যদি টু কিউব কৰি দিওঁ, টু কিউব কৰি দিওঁ, তাৰপিছত যদি আমি ইয়াত তাতে ওৱান যোগ কৰিছিলোঁ, এতিয়া আমি টু যোগ কৰিম, চ' এই দুটা যোগ হয় টেন হ'ব। এতিয়া আৰু এইটো আমি যদি তিনি কিউব কৰি দিওঁ আৰু থ্ৰী কিউব কৰি দিওঁ, তাৰপিছত ইয়াত ওৱান ধৰিলোঁ, ইয়াত টু ধৰিলোঁ, ইয়াত থ্ৰী থ্ৰী প্লাছ কৰোঁ, তেতিয়া আমি থাৰ্টি পাওঁ। চ' এইটোত যদি আমি ফ'ৰ কিউব কৰি দিওঁ, ফ'ৰ কিউব কৰি দিলে 64, আৰু ইয়াত ওৱান ধৰিলোঁ, ইয়াত টু, ইয়াত থ্ৰী, ইয়াত ফ'ৰ যোগ কৰিলে আমি 68 পাই যাওঁ। চ' আৰু এইটো এইটো যদি আমি ফাইভ কিউব কৰি দিওঁ, চ' ইয়াত আমি ফাইভ যোগ কৰিব লাগিব, ফাইভ যোগ কৰিলে ফাইভ কিউব 125, ইয়াৰ 125 প্লাছ ফাইভ ইকুৱেল 130 হ'ব। চ' এনচাৰটো 130 আমি পাই গ'লোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।